আজি মানে কিয় মানে অনুষ্ঠানটো আয়োজন কৰিছিলে এইটো অলপ বিষয়ে ক'ব। আজি আমি লেংকিচিঙা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণত এখন সৰ্বধৰ্ম সভা আয়োজন কৰিছোঁ। ইয়াৰ উদ্দেশ্য হৈছে যে আমাৰ শিক্ষক কৰ্মচাৰী তথা ছাত্ৰ ছাত্ৰীসকল যাতে কুশলে থাকে, এই কৰোণা মহামাৰীৰ সময়ত তেওঁলোকৰ জীৱনৰ যাতে নিৰাপত্তা থাকে, দীৰ্ঘায়ু হয় আৰু সুখ শান্তি মনেৰে এই বিদ্যালয়খনত তেওঁলোকে কাৰ্যনিৰ্বাহ কৰিব পাৰে। তদুপৰি এইখন বিদ্যালয়ৰ পৰা আমি দুই তিনিজন মানুহ অলপ বয়সতে হেৰুৱাবলগীয়া হ'ল, তেওঁলোকৰ আত্মাই যাতে সদগতি লাভ কৰে তথা তদুপৰি বিগত দিনত মই মোৰ মাতৃকো হেৰুৱাবলগীয়া হ'ল, তো তেওঁলোকৰ আত্মাই যাতে সৰ্বশান্তি লাভ কৰে আৰু আমাৰ কৰ্মচাৰীবৃন্দ শিক্ষকবৃন্দ ছাত্ৰ ছাত্ৰীসকলৰে দীৰ্ঘায়ু কামনা কৰিলোঁ। স্কুলখনৰ সৰ্বতোমংগল কামনা কৰি, উন্নতি কামনা কৰি এই সভাৰ আয়োজন কৰা হৈছে। ধন্যবাদ।